ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে আজিৰ পাঠলৈ স্বাগতম জনাইছো। আজি আমি ভাৰতীয় দৰ্শনৰ এক অন্যতম নাস্তিক সম্প্ৰদায় চাৰবাক দৰ্শনৰ নৈতিকতা সম্পৰ্কীয় যি মতবাদ সেই সম্পৰ্কে তোমালোকৰ সৈতে আলোচনা কৰিম। আমি সকলোৱে জানো যে ভাৰতীয় দৰ্শনৰ মুঠ 9টা সম্প্ৰদায় আছে আৰু এই 9টা সম্প্ৰদায়ৰ ভিতৰত 3টা সম্প্ৰদায় নাস্তিক সম্প্ৰদায়। এই নাস্তিক সম্প্ৰদায় 3টা চাৰবাক, বৌদ্ধ আৰু জৈন, আৰু ইয়াৰে চাৰবাকসকলে চৰম নাস্তিকতাৰ পোষকতা কৰে। এতিয়া চাৰবাকসকলৰ নীতিশাস্ত্ৰ সম্পৰ্কীয় মতবাদ আলোচনা কৰিবলৈ যাওঁতে আমি এটা কথা মনত ৰাখিব লাগিব যে তেওঁলোকৰ নীতিশাস্ত্ৰ সম্পৰ্কীয় মতবাদ, তেওঁলোকৰ যি জ্ঞানবিদ্যা আৰু অধিবিদ্যা সম্পৰ্কীয় মতবাদ আছে সেই মতবাদৰ ভিত্তিত প্ৰতিষ্ঠিত। আমি যদি চাওঁ তেওঁলোকৰ জ্ঞানবিদ্যা সম্পৰ্কীয় মতবাদত আমি দেখা পাম যে চাৰবাকসকলে প্ৰত্যক্ষকেই জ্ঞানৰ একমাত্ৰ উৎস বুলি কৈছে। এতিয়া প্ৰত্যক্ষনো কি? আচলতে প্ৰত্যক্ষ বুলি ক'লে আমি আমাৰ যি ইন্দ্ৰিয়সমূহ আছে, পঞ্চইন্দ্ৰিয় আৰু বাহ্য বস্তুৰ সংযোগৰ ফলত আমি যি জ্ঞান লাভ কৰো তাকেই প্ৰত্যক্ষ জ্ঞান বুলি কোৱা হয়। ন্যায় দৰ্শনত গৌতমে উল্লেখ কৰিছিলে, তেওঁ কৈছিলে বৰ সুন্দৰ এটা প্ৰত্যক্ষ সম্পৰ্কীয় সংজ্ঞা। তেওঁ কৈছিলে যে ইন্দ্ৰিয়াৰ্থ সন্নিকৰ্ষিতপন্নম জ্ঞানম প্ৰত্যক্ষম, অৰ্থাৎ ইন্দ্ৰিয় আৰু বাহ্য বস্তুৰ সংযোগৰ ফলত যি জ্ঞান আমি লাভ কৰো সেই জ্ঞানেই হল প্ৰত্যক্ষ জ্ঞান। এতিয়া যদি আমি চাওঁ যে চাৰবাকসকলে যিহেতু প্ৰত্যক্ষ জ্ঞানৰ উৎস বুলি কৈছে, গতিকে তেওঁলোকে যিহেতু কোনো কালে প্ৰত্যক্ষিত নোহোৱা স্বৰ্গ বা নৰক এনেধৰণৰ যিবিলাক ধাৰণা আছে বা পাপ পুণ্য এইবিলাক যিবিলাক আমি প্ৰত্যক্ষ কৰিব নোৱাৰো সেইবিলাকক তেওঁলোকে সঁচা নহয় বুলি কৈছে। কাৰণ এইবিলাক প্ৰত্যক্ষ আমি কৰিব নোৱাৰো, গতিকে স্বৰ্গৰ অস্তিত্ব নাই অথবা নৰকৰ অস্তিত্ব নাই। এতিয়া চোৱা, বহুকেইটা দাৰ্শনিক সম্প্ৰদায় তেওঁলোকে কৈছে কি, যেনে মীমাংসা দৰ্শনলৈ যদি আমি চাওঁ দেখা পাম তেওঁলোকে কৈছে যে আমাৰ স্বৰ্গপ্ৰাপ্তিয়েই হৈছে মানৱ জীৱনৰ চৰম লক্ষ্য। আৰু এই স্বৰ্গপ্ৰাপ্তি আমি কিদৰে কৰিব পাৰো যে আমাৰ যিটো জীৱন, মানৱ জীৱনত আমি জীৱিত কালত বিভিন্ন দৈবিক ক্ৰিয়াকাণ্ড পালন কৰো, আমি বিভিন্ন ধৰণৰ পূজা পাৰ্বণ বা অৰ্চনা কৰো আৰু ইয়াৰ ফলশ্ৰুতিত আমি মৃত্যুৰ পিছত স্বৰ্গ লাভ কৰো। আৰু ইয়াতেই মানৱ জীৱনৰ প্ৰশান্তি নিহিত হৈ থকা বুলি পেলাই দাৰ্শনিকসকলে কৈছে। কিন্তু কথা হল যে চাৰবাকসকলে যিহেতু প্ৰত্যক্ষজনিত জ্ঞানেইহে প্ৰকৃত জ্ঞান বুলি কৈছে, গতিকে স্বৰ্গ লাভ কিদৰে তেওঁলোকে সম্পূৰ্ণৰূপে এই কথা নস্যাৎ কৰিছে যে স্বৰ্গপ্ৰাপ্তি আমাৰ জীৱনৰ চৰম লক্ষ্য হব নোৱাৰে। ঠিক সেইদৰে আমি চাওঁ যে তেওঁলোকে তেওঁলোকৰ নীতিশাস্ত্ৰত উল্লেখ কৰা আন এটা উল্লেখযোগ্য কথা হৈছে যে মোক্ষ লাভ মানৱ জীৱনৰ পুৰুষাৰ্থ নহয়। মোক্ষ লাভ মানে আমি বেদে 4 ধৰণৰ বৈদিক কালৰ পৰা 4 ধৰণৰ মানৱ জীৱনত পুৰুষাৰ্থৰ কথা কোৱা হৈছে। সেইকেইটা হৈছে ধৰ্ম, অৰ্থ, কাম আৰু মোক্ষ। এতিয়া এই মোক্ষ বুলি ক'লে মুক্তি লাভক বুজায়। মুক্তি হৈছে সাধাৰণ অৰ্থত আমাৰ মানৱ জীৱনৰ সকলো প্ৰকাৰ দুখ দুৰ্দশাৰ পৰা মুক্তিয়েই হৈছে মোক্ষ। কিন্তু চাৰবাকসকলে কৈছে যে আমি কোনো ধৰণে মোক্ষ লাভ কৰিব নোৱাৰো, কাৰণ মোক্ষৰ ধাৰণাটোকেই তেওঁলোকে নস্যাৎ কৰিছে। মোক্ষৰ ধাৰণাত যিটো আছে যে ভাৰতীয় দৰ্শনত 2 ধৰণৰ মোক্ষৰ কথা কোৱা হৈছে, যে এটা হৈছে বিদেহ মুক্তি আৰু আনটো হৈছে জীৱন মুক্তি। আচ্ছা, জীৱন মুক্তি অৰ্থাৎ আমি এই জীৱন কালতেই আমাৰ কৃত কৰ্মৰ জৰিয়তে মোক্ষ লাভ কৰিব পাৰো। আমি যদি চাওঁ বুদ্ধৰ দৰ্শনত আমি দেখা পাওঁ যে বুদ্ধই জীৱিত কালতেই নিৰ্বাণ বা মোক্ষ লাভ কৰিছিল। এতিয়া কথা হল, যদি আমি জীৱিত কালত এইবাবেই চাৰবাকসকলে উল্লেখ কৰিছে যে আমি মোক্ষ লাভ কৰিব নোৱাৰো, কাৰণ মানৱ জীৱন হৈছে সুখ আৰু দুখৰ মিশ্ৰিত এটা জীৱন। আৰু ইয়াত আমি এই দুখ, যিটো সুখ আৰু দুখ বুলি কোৱা হৈছে, এই দুখৰ পৰা আমি কোনোপধ্যে মুক্তি লাভ কৰিব নোৱাৰো। ই আমাৰ সুখৰ দৰে দুখ আমাৰ লগত থাকিবই। গতিকে আমাৰ কাম হৈছে সৰ্বোচ্চ পৰিমাণৰ সুখ আহৰণ কৰা আৰু দুখৰ সামান্য পৰিমাণৰ দুখক আমি পৰিত্যাগ কৰা। কিদৰে আমি
আত্মগতভাৱে আমি সুখ আত্মিকভাৱে আমি আমাৰ নিজস্ব সুখ আমি কিদৰে আহৰণ কৰিব পাৰো সেই হৈছে তেওঁলোকৰ দৰ্শনৰ মূল কথা গতিকে কোনো ধৰণৰ মুখ্য আমি জীৱিত কালত পাব নোৱাৰো আৰু যদিহে বিদেহ মুক্তিৰ কথা কোৱা হয় তেতিয়াহলে আমি দেখা পাওঁ যে এই মুক্তিয়ে কেৱল মাত্ৰ মৃত্যুক বুজাব মৃত্যুৰ পিছতহে আমি মানে মৃত্যুক বুজাব সেই সম্পূৰ্ণৰূপে দুখৰ মুক্তি আমি মৃত্যুৰ পিছত পাব পাৰো কিন্তু এই কথা সকলোৱে আমি স্বীকাৰ কৰিব লাগিব যে মানুহে কেতিয়াও কাৰোৰে আমাৰ মৃত্যু কাম্য নহয় তাৰ পিছত যদি আমি চাওঁ গতিকে এনে ধৰণৰ কথাই তেওঁলোকে মানে মুখ্য লাভক জীৱনৰ পুৰুষাৰ্থ বুলি অস্বীকাৰ কৰিছে আৰু ইয়াৰ জৰিয়তে তেওঁলোকে আত্মগত সুখবাদক জীৱনৰ আদৰ্শ বুলি কৈছে ইতিমধ্যে আমি গম পালো যে সুখ দুখ মিশ্ৰিত এই জীৱনত আমি যথাসম্ভৱ সৰ্বাধিক সুখ আমি আহৰণ কৰিব লাগিব তেওঁলোকে এটা কথা উল্লেখ কৰিছে যে যিসকলে সুখ দুখ ৰহিত স্থিতপ্ৰজ্ঞ জীৱন লাভৰ কাৰণে কঠোৰভাৱে ইন্দ্ৰিয় আদি দমন কৰি মানে সুখৰ পৰা বঞ্চিত হৈ আছে তেওঁলোকক আচলতে চাৰ্বাকসকলে কি বুলি কৈছে অজ্ঞ বুলি কৈছে বা মূৰ্খ বুলি কৈছে অৰ্থাৎ পাপ পুণ্যৰ হিচাপ কৰি নিজকে যদি আমি প্ৰাপ্য সুখৰ পৰা বঞ্চিত কৰি ৰাখো সেইটো কেৱল মাত্ৰ কাইট নথকাৰ ভয়ত আমি মাছ নোখোৱাৰ দৰে কথা বুলি চাৰ্বাকসকলে কৈছে লগতে তেওঁলোকে এটা উল্লেখযোগ্য কথা কৈছে যে শৰীৰৰ ধ্বংসৰ লগে লগে আমাৰ চেতনাও লোপ পায় অৰ্থাৎ চেতনা বিশিষ্ট দেহাইহে আত্মা চৈতন্য বিশিষ্ট দেহই আত্মা অৰ্থাৎ দেহৰ যেতিয়া মৃত্যু হয় তাৰ লগে লগে চেতনাও লোপ পায় আৰু ইয়াৰ অতিৰিক্ত আত্মা বুলি একো বস্তু নাই সেয়েহে ভৱিষ্যতৰ কথা যদি আমি কেৱল চিন্তা কৰি বৰ্তমান সুখৰ পৰা যদি আমি বঞ্চিত হৈ থাকো তেতিয়াহলে ই আমাৰ কেৱল মাত্ৰ এক অজ্ঞতা হ'ব ই আমাৰ কেৱল মাত্ৰ এক মূৰ্খামি হ'ব সেই তেওঁলোকে এটা কথা কৈছে যে বৰ্তমান জীৱনক আমি সুখী কৰি ৰাখিবৰ বাবে প্ৰয়োজন হলে আমি ধাৰ কৰি হলেও আমি আমাৰ প্ৰিয় যিবিলাক খাদ্য বা প্ৰিয় যিবিলাক আমাৰ প্ৰাপ্তি সেইখিনি আমি মানে আমি কৰি ল'ব লাগিব আমি আহৰণ কৰিব লাগিব তেওঁলোকৰ দৰ্শনত কোৱা হৈছে যে যাৱত জীৱিত সুখং জীৱিত ঋণং কৃতা ঘৃতং পিপেত অৰ্থাৎ যেতিয়ালৈকে যি থাকা সুখত যি থাকা ঋণং কৃতা ঘৃতং পিপেত অৰ্থাৎ প্ৰয়োজন হৈছে তুমি ঋণ কৰি অৰ্থাৎ ধাৰ কৰি হলেও ঘিউ মৌ যদি তুমি ইচ্ছা কৰা খোৱা কিয়নো ভস্মীভূতস্য দেহস্য পুনৰাগমনংকুত অৰ্থাৎ এবাৰ যদি শৰীৰ ভস্মীভূত হৈ যায় ভস্মীভূত অৰ্থাৎ তোমালোকে বুজি পাইছা নিশ্চয় যে মৃত্যু হলে আমাৰ শৰীৰ ভস্মীভূত হয় মানে পঞ্চভূতত বিলীন হৈ যায় অৰ্থাৎ চাৰ্বাকসকলে পঞ্চভূতৰ কথা কোৱা নাই কেৱল চতুৰ্ভূতৰ কথা কৈছে বাৰু যি হওক অৰ্থাৎ যেতিয়া শৰীৰ যেতিয়া ভস্মীভূত হৈ যায় তেতিয়া সেই শৰীৰ পুনৰ আগমন কেতিয়াও নঘটে যে আমি পুনৰ আগমন হলে পুনৰ সুখ ভোগ কৰিম সেয়েহে তেওঁলোকৰ মূল মন্ত্ৰই হৈছে ইট ড্ৰিংক ক্যান বি মেৰি অৰ্থাৎ খাই বৈ আমি যিটো ইন্দ্ৰিয় সুখাদি লাভ কৰি আমি সুখেৰে থাকিব লাগে এই হল তেওঁলোকৰ দৰ্শনৰ পৰম শ্ৰেয় এই হল তেওঁলোকৰ আত্মগত সুখেই হল তেওঁলোকৰ জীৱন আদৰ্শ এই আত্মগত সুখবাদৰ জৰিয়তে মানে যিহেতু চাৰ্বাকসকলে কেৱল মাত্ৰ নিজস্ব সুখৰ কথা অধিক গুৰুত্ব দিয়া দেখা যায় সেই তেওঁলোকৰ এই মতবাদক স্থূল আত্মগত সুখবাদ বুলি কোৱা হৈছে তাৰ পাছত আমি যদি চাওঁ তেওঁলোকে নীতিশাস্ত্ৰত এটা তেওঁলোকৰ মানে নৈতিকতা সম্পৰ্কীয় মতবাদত এটা উল্লেখযোগ্য কথা আমি দেখা পাওঁ যে তেওঁলোকে বৈদিক ক্ৰিয়াকাণ্ডৰ পুৰা সমালোচনা কৰিছে কঠোৰভাৱে তেওঁলোকে সমালোচনা কৰিছে তেওঁলোকে কৈছে যে পূজা পাৰ্বণ যাগযজ্ঞ এইবিলাক সম্পূৰ্ণৰূপে তেওঁলোকে নচ্ছদ কৰি পেলাই তেওঁলোকে কয় যে যদিহে আত্মাৰ বাবে কৰা মৃতকৰ আত্মাৰ বাবে আমি যিখিনি শ্ৰদ্ধা আদি কৰো এই শ্ৰদ্ধা আদি যে আমি কৰো এই সকলোবিলাক আচলতে যদিহে আমি আত্মাৰ সন্তুষ্টিৰ কাৰণে মৃতকৰ সন্তুষ্টিৰ কাৰণে কৰো তেতিয়াহলে যিহেতু কোনো আত্মাই নাই তেতিয়াহলে সন্তুষ্টি কিহৰ ঠিক সেইদৰে তেওঁলোকে sacrifice অৰ্থাৎ বলি বিধান বলিৰ বিষয়ে তেওঁলোকে এনেদৰে কোৱা দেখা যায় যে যদিহে আমি ভাবো এই বলি দিয়া জীৱবিলাক আমি স্বৰ্গপ্ৰাপ্তি হয় তেতিয়াহলে আমি স্বৰ্গপ্ৰাপ্তিৰ বাবে আমি আমাৰ আপোনজনক আমি আমাৰ পৰিয়ালৰ লোকক কিয় বলি নিদিও গতিকে এনে ধৰণৰ কিছুমান অতি মানে নিজস্ব তেওঁলোকৰ এটা ব্যতিক্ৰমী চিন্তাৰ জৰিয়তে তেওঁলোকে তেওঁলোকৰ যি নৈতিকতা সম্পৰ্কীয় মতবাদ তেওঁলোকে সেয়া প্ৰতিষ্ঠা কৰিছে অৱশ্যে আমি এটা কথা দেখা পাওঁ যে এই যিটো স্থূল আত্মগত সুখবাদ
এই স্থূল আত্মগত সুখবাদী কিন্তু তেওঁলোকৰ সকলো চাৰ্বাকপন্থী স্বীকৃতি নিদিয়ে তাৰ মাজত আমি দেখা পাওঁ যে তেওঁলোকে সুখবাদৰ ক্ষেত্ৰত কোনো ধৰণৰ গুণগত পাৰ্থক্য চাৰ্বাকপন্থীসকলে ৰখা নাই অৰ্থাৎ সৰ্বোচ্চ সুখ প্ৰাপ্তিৰ বাবে যদি আমি ক্ষণিক সুখ হেলাৰঙে ত্যাগ কৰিব পাৰো তেতিয়াহ'লে ই একো কথা নহয় মানে কথা হ'ল আমি সৰ্বোচ্চ সুখ আমি আহৰণ কৰিব লাগে এতিয়া খন্তেক আগে মই কলো যে তোমালোকক যে পৰিশোধিত অৰ্থাৎ কি কয় এইটো স্থূল আত্মগত সুখবাদক সকলোৱে পোষকতা কৰা নাই সকলো চাৰ্বাকপন্থীয়ে আমি যদি প্ৰাচীন চাৰ্বাক গ্ৰন্থসমূহলৈ লক্ষ্য কৰো আমি দেখা পাম যে এগৰাকী মহান চাৰ্বাকপন্থী তেওঁ কি কয় এখন হেৰিয়াৰ ৰচয়িতা কামসূত্ৰ ৰচয়িতা বাৎসায়নে তেখেতে কৈছিলে তেখেত আছিলে আচলতে এজন কালচাৰ্ড চাৰ্বাকপন্থী অৰ্থাৎ সুশিক্ষিত চাৰ্বাক দৰ্শনত আমি দুই ধৰণৰ প্ৰাচীন গ্ৰন্থসমূহত দুই ধৰণৰ চাৰ্বাকৰ কথা কোৱা হৈছে ভাগক কোৱা হৈছে ধূৰ্ত চাৰ্বাক আৰু আন ভাগক কোৱা হৈছে সুশিক্ষিত চাৰ্বাক অৰ্থাৎ গ্ৰছ এণ্ড কালচাৰ্ড এতিয়া বাৎসায়ন যাৰ কথা আমি কলো তেওঁ কামসূত্ৰ ৰচয়িতা আৰু তেওঁ আছিলে এগৰাকী কালচাৰ্ড তেওঁ চাৰ্বাক আছিলে আৰু তেওঁ পৰিশোধিত সুখবাদৰ পোষকতা কৰিছিলে অৰ্থাৎ পৰিশোধিত সুখবাদৰ জৰিয়তে তেওঁ ধৰ্ম আৰু অৰ্থক উপায় হিচাপে লৈ কাম লোভ আদি বাসনাবিলাক চৰিতাৰ্থ কৰাৰ কথা কৈছিলে গতিকে সাধাৰণতে আমি দেখা পাওঁ যে চাৰ্বাকসকলে যি আমাৰ চাৰি পুৰুষাৰ্থৰ ভিতৰত ধৰ্ম অৰ্থ কাম আৰু মোক্ষ এই চাৰিটা পুৰুষাৰ্থৰ ভিতৰত কেৱল মাত্ৰ কাম আৰু অৰ্থ এই দুয়োটাক প্ৰাধান্য দিয়া অৰ্থাৎ কেৱল এই দুয়োটাক গ্ৰহণ কৰা দেখা যায় কিন্তু তাৰ বিপৰীতে কিছু সংখ্যক চাৰ্বাকপন্থীয়ে যেনে আমি বাৎসায়নৰ কথা উল্লেখ কৰিব পাৰো তেওঁ কিন্তু ধৰ্ম আৰু অৰ্থক এই দুয়োটাকে ধৰ্ম আৰু অৰ্থ এই দুয়োটাকে মানে পৰম সুখ লাভৰ তেওঁ এক উপায় বুলি তেওঁ গণ্য কৰিছিলে গতিকে এইখিনি কথাৰ দ্বাৰা আমি বুজি পালো কিদৰে চাৰ্বাকসকলে এক ব্যতিক্ৰমী চিন্তাৰে তেওঁলোকৰ নিজস্ব দৃষ্টিভংগীৰে খুব দৃঢ়তাৰে তেওঁলোকৰ মতবাদ আগবঢ়াইছিলে কিন্তু কথা হ'ল বিভিন্ন সমালোচকে চাৰ্বাকসকলৰ এই যি মতবাদ নৈতিকতা সম্পৰ্কীয় মতবাদ তেওঁলোকে দৃঢ়তাৰে সমালোচনা কৰিছে বিভিন্নজনে কিন্তু আমি এটা কথা স্বীকাৰ কৰিব লাগিব যে যদিও বা চাৰ্বাকসকলৰ এই মতবাদ সমালোচকৰ কঠোৰ দৃষ্টিত থকা সৰকা হৈছে তথাপিও চাৰ্বাকসকলে যি ব্যতিক্ৰমী দৃষ্টিভংগীৰে নিজস্বতা অক্ষুণ্ণ ৰাখি এক বাস্তৱ দৃষ্টিভংগীৰে যে তেওঁলোকৰ মতবাদ প্ৰতিষ্ঠা কৰিছে এই কথা আমি স্বীকাৰ কৰিবই লাগিব আৰু ইয়াৰ দ্বাৰা এই দৃঢ় বাস্তৱবাদী মতবাদে তেওঁলোকৰ দৰ্শনক এই দাৰ্শনিক চিন্তাৰ জগতত এক পৃথক চিন্তাৰ পথ প্ৰশস্ত কৰিছে আজিলৈ আমি চাৰ্বাক দৰ্শনৰ নৈতিকতা সম্পৰ্কীয় এইখিনি শিকিলো আৰু পৰৱৰ্তী ক্লাছত আমি পৰৱৰ্তী শ্ৰেণীত আমি পৰৱৰ্তী পাঠৰ জৰিয়তে আমি আন চাৰ্বাক দৰ্শনৰ বিভিন্ন কথা নিশ্চয় শিকিম তোমালোকলৈ মোৰ আন্তৰিক ধন্যবাদ থাকিল নমস্কাৰ